কি কব আটক কৰিছে আপোনাক ইয়াতে শান্তিপূৰ্ণভাৱে বহি আমি সত্যাগ্ৰহ কৰি আছো আৰু বেছিও নাই বিজেপি চৰকাৰে যে প্ৰতিবাদক ভয় কৰে বিজেপি চৰকাৰে প্ৰতিবাদক ভয় কৰে আৰু ভয় কৰাৰ কাৰণে শান্তিপূৰ্ণ প্ৰতিবাদক তেওঁলোকে বাধা দিছে কংগ্ৰেছ কৰ্মীসকলে প্ৰতিবাদ কৰিলে যে আটক কৰা পৰিলক্ষিত হৈছে এইটো চৰকাৰ ভিৰু চৰকাৰ কাপুৰুষৰ চৰকাৰ আৰু সেই কাৰণে তেওঁলোকে গণতান্ত্ৰিক প্ৰতিবাদক তেওঁলোকে প্ৰতিবাদক তেওঁলোকে হ'ব দিয়া নাই আমাক এইদৰে গ্ৰেপ্তাৰ কৰিছে অগ্নিপথ আঁচনি দেশৰ যুৱকসকলৰ বিৰোধী আৰু ৰাষ্ট্ৰ বিৰোধী আঁচনি দেশৰ যিখন আঁচনিৰ জৰিয়তে মাত্ৰ যিসকল দেশৰ সীমান্তত দেশৰ সুৰক্ষাত নিয়োজিত হ'ব তেওঁলোকক মাত্ৰ চাৰি বছৰৰ পিছতে তেওঁলোকৰ চাকৰি নাইকিয়া হ'ব তেওঁলোকৰ 75% আপোনা আপুনি অৱসৰ গ্ৰহণ কৰিব এই আঁচনি ৰাষ্ট্ৰ বিৰোধী ৰাষ্ট্ৰক দুৰ্বল কৰিব আৰু সেইকাৰণে এই আঁচনি আমি প্ৰত্যাহাৰ কৰাটো বিচাৰিছোঁ এনেকুৱা ধৰণৰ সত্যাগ্ৰহ আমি কৰিয়ে আছো আমি ইণ্টিমেশ্যন দিছোঁ ইয়াতে শামিয়ানা লগোৱা হৈছে গতিকে আমি শান্তিপূৰ্ণভাৱে বহি আছোঁ কোনো হুলস্থুল কৰা নাই আমি প্ৰতিবাদ কৰিছোঁ এয়া আমাৰ ডেম'ক্ৰেটিক ৰাইট প্ৰাইম মিনিষ্টাৰে যেতিয়া এতিয়া জাৰ্মানীত কৈ আছে ইণ্ডিয়া ইজ এ ডেম'ক্ৰেচি গতিকে ডেম'ক্ৰেচি যদি আমি অকণমান আমাৰ কথাবোৰ ক'ব নোৱাৰোঁ ৰাইজৰ আগত লৈ যাব নোৱাৰোঁ তেতিয়াহ'লে কি হ'ল কেনেকুৱা ধৰণৰ ডেম'ক্ৰেচি আজি কোনোতো আমি হুলস্থুল কৰা নাই আমাক এতিয়া আহি পুলিচে কৈছে আমাক এৰেষ্ট কৰিব বুলি কিয় কাৰণে এৰেষ্ট কৰিব আমিতো বহি আছোঁ শান্তিপূৰ্ণভাৱে আমাৰ প্ৰতিবাদ কৰিছোঁ এয়া আমাৰ ডেম'ক্ৰেটিক ৰাইট এই ডেম'ক্ৰেটিক ৰাইটো তেওঁলোকে লৈ ল'ব খুজিছে।